কি খবর আপনার? আশা করো সকলে ভালে। মই পিজি ব্লগ অন্য এটা ভিডিওলে পুনৰ আহিলো আপোনালোকৰ মাজলৈ। আজি লৈ আছো আপোনালোকে দেখিছে চাগে তাঁতি চাদৰ যিহেতু আমাৰ ওচৰত ষ্টক এটা আহি গৈছিলে, যিহেতু আমি তাঁতি চাদৰ পুনৰ আহি গ'ল। আপোনাৰ ষ্টক দেখিছে চাগে তাঁতি চাদৰ পুৰা কম দামত আহি গৈছে। এবাৰ তাঁতি চাদৰ বহুতে কম দামত আহি গৈছে, ইয়াত দেখিছে চাগে মাল পুৰা ষ্টক আহি গৈছে আমাৰ ওচৰত তাঁতি চাদৰ। এটা চিজন পুৰা কম দামত, ধামাকা কম দামত আহি গৈছে তাঁতি চাদৰ। আমাৰ ওচৰত ল'ব পাৰিব আপোনালোকে, বহুতে কম দামত আহি গৈছে। দেখিছে চাগে পুৰা যেনেকুৱা কালাৰ লাগে সেনেকুৱা কালাৰ ল'ব পাৰিব। দেখিছে চাগে এইবিলাক কালাৰ, এইবিলাক কালাৰ, এইবিলাক কালাৰ দেখিছে যে মাত্ৰ পাই যাব 175 টকাত তাঁতি চাদৰ ৰিটেইল প্ৰাইচ। দেখিছে চাগে হোলচেল প্ৰাইচ হ'লে কমিব, কিমান কমিব গম পাইছে চাগে? আপোনালোকেও 175 টকাত বিকিব পাৰিব, সিমানটো দাম কমিব। আমি যিহেতু অনলাইন 50% অফাৰ দি আছো, মানে আপোনালোকে গম পাইছে চাগে, যদি ডেলিভাৰী ফিজ যদি 1000 হয় মানে 1000 টকা হয়, আমি 500 টকাহে আপোনালোকৰ পৰা ল'ম। যিহেতু আমি 500 টকা আমি নিজে দিম, যিহেতু অনলাইন 50% অফাৰ হৈ আছে। পটাপট ভিজিট কৰক মোৰ দোকান, যদি যিসকলে বোলে আহিব নোৱাৰে অনলাইন পাৰিব, মিনিমাম 5000 অৰ্ডাৰ কৰিব লাগিব। তলত এইখন নাম্বাৰটো ডাইৰেক্ট কল কৰিব পাৰিব। যিহেতু আমাৰ ৰাতিপুৱা 8টাৰপৰা ৰাতি আপোনালোকে মিনিমাম 7টালৈকে আমাৰ ফোন খোলা হৈ থাকে, যিহেতু নন ষ্টপ খোলা থাকে। আপোনালোকে সেইকেইটা মানে টাইমতহে যিহেতু কল কৰিব, তাতকৈ আগত বা পাছত কল নকৰিব। আগৰ পৰা কৈছোঁ ৰাতিপুৱা 8টা বজাৰপৰা ৰাতি মানে গধূলি আপোনাৰ মিনিমাম 7টালৈকেহে আমাৰ ফোন খোলা থাকে। আপোনালোকে নন ষ্টপ কল কৰিব পাৰিব। আপোনালোকৰ আমাৰ মালৰ মানে আপোনালোকে কোৱালিটি সুধিব পাৰিব, আপোনালোকে যিকোনো মাল ল'ব পাৰিব। ইয়াত দেখিছে যে মাত্ৰ 175 টকাৰ তাঁতি চাদৰ আহি গ'ল। দেখিছে চাগে পুৰা খ খ পিচ আমাৰ ওচৰত ষ্টক আছে। দেখিছে চাগে ষ্টক এৰা হৈ গৈছিলে, যিহেতু দেখিছে চাগে মাত্ৰ পাই যাব 175 টকাত। ক'ত পাব? পৱন গগৈ হোলচেল পাইছিলে, ক'ত আছে? ধেমাজি ডিষ্ট্ৰিক্ট মৰিদলত আছে। আপোনালোকে আহি যাওক পটাপট। দেখিছে চাগে 175 টকাত পুৰা ধামাকা পানীৰ ৰেটত মাল পাব, অনলি পাব আকৌ পৱন গগৈ হোলচেল পাইছিলে। হোলচেল যিহেতু বহুতে আজিকালি এতিয়া বহুতে হোলচেল ওলাই গৈছে, যিহেতু আপোনালোকে ময়ো হোলচেল দিওঁ কিবা এটা বুলি ওলাই গৈছে। যিহেতু আমাৰ সমান কমত কোনোৱে দিব নোৱাৰে, আপোনালোকে ইমানটো আপোনালোকক গুড ফেট দি কৈছোঁ। যিহেতু মাত্ৰ পাব তাঁতি চাদৰ থাকে 175 টকাৰ ৰিটেইল প্ৰাইচ, হোলচেল প্ৰাইচ নহয়। কয়টো হোলচেল প্ৰাইচ হ'লে কমিব, কিমান কমিব গম পাইছে চাগে? আপোনালোকেও 175 টকাত বিক্ৰী কৰিব, ইমানটো দাম কমিব। আৰু এইবিলাক উকা যোৱা দেখিছে চাগে, আমি ধামাকা এটা অফাৰ দি আছোঁ। যিহেতু দেখিছে চাগে মাত্ৰ 230 টকাত দি আছোঁ আমি ৰিটেইল প্ৰাইচ। দেখিছে চাগে 230 টকাত দি পেলাই, দেখিছে চাগে উকা যোৱা 230 টকাত দি আছোঁ আমি, অনলি পাব পৱন গগৈ হোলচেল বস্তালৈ 230 টকা। 20 টকা আমি লগাই দিম যদি ভিডিঅ'টো শ্বেয়াৰ কৰি আহে, 20 টকাটো দি দিম আমি, 220 টকাটো দি দিম আপোনালোকে যদি ভিডিঅ'টো শ্বেয়াৰ কৰে। আপোনালোকে যিকোনো লাগে, এচি কটন লাগে, মিক্স পাট লাগে, পলি পাট লাগে, টাইটোচ লাগে, হেণ্ডমেড লাগে, মেচিন যোৰা লাগে, বোলে ভুৱা যোৱা লাগে, চব মালে আমাৰ ওচৰত ষ্টক আছে। পটাপট ভিজিট কৰা। আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব, যদি ভাল পাইছে তলত আহি থকা নাম্বাৰটো কল কৰি মাল ল'ব পাৰিব। আজি ভিডিঅ'টো ইমানে, কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম। চেনেলটো ছাবস্ক্ৰাইব কৰি যাওক।